মুৰ্গীও চেঞ্চলেছ হৈ যায় তাৰপিছত সেই মুৰ্গী পোৱালিটোতে বহুত দিন মানে লৈ ফুৰিলি তাৰপিছত ভাল কৰিলি তাৰপিছত সেইটো তোৰ আমি পাৰ হৈ গুচি গ'লোঁ তাৰপিছত মই এনেকৈ চাইড মানে চাইড স্ক্ৰীণত চাইছোঁ মুৰ্গীটো পৰি গ'ল এনেকৈ মই বোলো ঐ জয়ন্ত এইটো মৰিলে চাগে দেই মই ফুল স্পীড চলাইছোঁ এতিয়া 120 130 মানত মাৰুতি কাৰ আৰু ৰাতিপুৱাখন মই বোলো এইটো এনেই ৰাস্তাত পৰি মৰি থাকিব তাতকৈ লৈ যাওঁ লগত মই আকৌ গাড়ীখন বেক কৰি আনি পেলাই তাক উঠাই পেলাই এনেকৈ গিয়েৰডালৰ ওচৰত এনেকৈ থৈ দিলোঁ মই ভবা নাই এইটো জীয়াই আছে অলপ দূৰ গৈছোঁ সি দেখিছোঁ মূৰ দাঙিয়ে মোলৈ চাই আছে মই বোলো তেখেতটো বেলেগ বস্তু ঠাণ্ডা দিন নাছিলে মই অ'ভাৰ কোটটা পিন্ধি থাকোঁ তাৰপিছত তাক ছিষ্টেম কৰিলোঁ তাক অ'ভাৰ কোটৰ পকেটটোত তেনেকৈ ভৰাই দিওঁ সি মূৰটো উলিয়াই পেলাই চাই থাকে বহুত দিন লৈ ফুৰিলে সেইটো সি বহুত দিন থাকিলে সি মোৰ ঘৰত মৰিছে ডাঙৰ হৈ পেলাই তেতিয়া পাপুৰ ভাড়া ঘৰত লৈ থাকে দেউতাই তাতো ৰাখিলোঁ সি তাৰ অভ্যাস হৈ গ'ল আৰু তাৰ পকেটত ভৰাই দিওঁ আৰু সৰু আছিলে এইটো পোৱালি আছিলে সি মূৰটো উলিয়াই পেলাই শ্বুটিং টুটিং চাই থাকে ধুনীয়া একদম মানে আমি চাওঁ আৰু বেলেগ বস্তু লৈ ফুৰে সি মুৰ্গী পোৱালি লৈ ঘূৰি ফুৰে সেইটো ভাল মনত পেলালে দেই এইটো আৰু সিদিনা মই হঠাৎ মাক মনত পৰিলে বোলো মাক চাই আহোঁ বুলি গুচি গ'লোঁ কাজিৰঙাৰ পৰা ৰাতিপুৱা যোৱা কথা নাছিলে ঘৰলৈ গৈছিলি মই নোযোৱা হ'লে মুৰ্গী পোৱালিটো নাপালোঁ